নদীৰ সোঁত বালিমাহী অগ্জত পথিৰ ধূলি মই খোজবোৰ কেনেকৈ মোৰ চোতালৰ কৃষ্ণচূড়াৰ দৰে আপোন হল তোমাৰ নামটো প্ৰথমবাৰ উচ্চাৰণ কৰোঁতে সেয়া আছিলে সামান্য বায়ুৰ কঁপনি যি নাবাজিলে মোৰ পুৱাটো খুচি হয় তুমি যেতিয়া আনৰ পদূলিলৈ চাই হাহা মোৰ কলিজাত যেন বিষাক্ত লতা গজে মই বিচাৰো তোমাৰ প্ৰতিটো নিশাহৰ উত্তাপ কেৱল মোৰ বাবেহে সংৰক্ষিত হৈ তোমাৰ এটা বাৰ্তাৰ বাবে কৰা অপেক্ষাটো যেন এটা শুকাই যোৱা পুখুৰীৰ হাহাকাৰ মৰমৰ এই বিষ মৰমৰ এই কাৰাগাৰ কিন্তু সময়বোৰ বৰ নিষ্ঠুৰ আৰু চঞ্চল তোমাৰ আঙুলিৰ স্পৰ্শবোৰ লাহেকৈ ছুটি হয় কামৰ বুজাই তোমাৰ কণ্ঠত মামৰ খানে তুমি ব্যস্ত হবলৈ শিকিছা নতুনকৈ আৰু এদিন তুমি একেবাৰেই হেৰাই গলা যেনেকৈ শৰতৰ শেষত কপৌ ফুল সৰে মোৰ হাতত এতিয়া কোনো নতুন বাৰ্তা নাই কেৱল পুৰণি কাগজৰ কোণত চকুৰ পানী বৰষুণৰ টোপালবোৰত তোমাৰ হাঁহিৰ গোন্ধ যিয়ে মোক প্ৰতিটো নিশাই দহে স্মৃতিবোৰ এতিয়া বগা ৰঙৰ নিমখৰ দৰে কলিজাৰ ঘাট সিঁচি দি তুমি আঁতৰি গলা